হেল্ল' এভৰিওৱান, নমস্কাৰ। আজিলৈ আহিছোঁ মহিলাসকলৰ বাবে বিশেষকৈ এই ভিডিঅ'টো, যিসকলে আজিলৈকে দহি বটি পোৱা নাই। একদম সহজ পদ্ধতিতে আজি আপোনালোকক মই দহি বুটা কৰি দেখুৱাম। তেনেহ'লে ভিডিঅ'টো বলক আৰম্ভ কৰোঁ। এয়া চাওক, একদম মানে সহজ হয়, ইমান কঠিন নহয়। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক, মোৰ এটা চাইডেদি হৈ গ'ল, এতিয়া আন এটা চাইড চিলাই কৰি আছোঁ। এতিয়া মই এটা চাইড এনেকৈ সোমাই দিলোঁ, তাতে আকৌ দুই তিনিবাৰ এনেকৈ সোমাই দি, তাৰপিছত এতিয়া মই দুই তিনিবাৰ এনেকৈ এটা বান্ধিম, তাৰপিছতহে সূতাখিনি তাতে ভৰাই দিম। আপোনালোকে চাগে নিশ্চয় দেখা পাইছে, একচুৱেলি ভিডিঅ'টো বহুত দূৰৰ পৰা হৈ গ'ল। নেক্সট ভিডিঅ'ত আপোনালোকক ওচৰৰ পৰা দেখাই দিম, তেতিয়া আৰু সুবিধা হ'ব বস্তুখিনি দেখাত। তথাপিও যদি কোনোবাই বুজি পোৱা নাই, কমেণ্টত জনাব। আৰু এটা বস্তু, সূতাখিনি মই বেলেগ সূতা দি বান্ধি লওঁ, নহ'লে পুৰা সূতা কট কট যায় আৰু আগা পিছা হৈ থাকে, কাৰণ সূতাখিনি চিল্ক টাইপৰ হয় যে, সেইকাৰণে। আৰু কটন সূতাটো ইমান কি নকৰে, দিগদাৰ নকৰে আৰু। আগা পিছা হ'লে এনেও সূতা বহুত নষ্ট হৈ যায়, সেইকাৰণে মই এনেকৈ বেলেগ সূতা দি বান্ধি লওঁ। একেবাৰে সহজ মানে পদ্ধতি আৰু, যিসকলে মানে আজিলৈকে বনায়ে পোৱা নাই, সিহঁতে মানে বহুত ধুনীয়াকৈ এনেকৈ বনাব পাৰিব। এতিয়া বেলেগ এটা চাইডত চিলাই কৰি আছোঁ, মানে এটা চাইড হৈ গ'ল। এতিয়া ভিডিঅ'টো কৰা ভাল হৈছে, একদম ওচৰৰ পৰা মানে দেখা যাব ধুনীয়াকৈ। এয়া চাওক কেনেদৰে কৰি আছোঁ। এতিয়া এনেকৈ আকৌ মানে এইটো চাইডেদি এতিয়া কৰি আছোঁ। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে জনাব। চেনেলটো যিসকলে এতিয়াও ছাবস্ক্রাইব কৰা নাই কৰি দিব, আৰু লগতে থকা বেল আইকনটো অল কৰি থ'ব, তেতিয়াহ'লেহে মোৰ ভিডিঅ'সমূহ আপোনালোকে নটিফিকেশ্যনসমূহ পাই যাব। তো আজিলৈ ইমানেই আৰু, কেনেকুৱা পাইছে কমেণ্টত জনাব। আৰু যিসকলে আগৰ পৰাই মোৰ ভিডিঅ' চাই আছে, ফলোৱাৰ ছাবস্ক্রাইবাৰ হয়, সিহঁতক বহুত বহুত ধন্যবাদ। ফ্ৰেণ্ডছ, পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।